नमस्कार स्वागतम जनाइछो एटिर बातरिलो स्टुडियोत मय प्रांजल प्रतिम हासरिका एटा बितं खबर मुख्यमंत्री एक गुरुत्वपूर्ण घोषणा इमाम आरो माद्रासार कारणे जारी हबो राज्य सरकारर नतुन एसओपी जेहादी सन्देहत एजन पासत आनजन इमाम आरो माद्रासार शिक्षक ग्रेप्तार होवार पासते एई सिद्धान्त लैछे राज्य सरकारे বাংলাদেশৰ পৰা অনুপ্ৰৱেশ কৰা কুখ্যাত আনসারুল বাংলা টিমৰ পাঁচটা নেতাক কৰায়ত্ত কৰিবলৈ আৰক্ষী অভিযান অব্যাহত ৰখাৰ কথাও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে ইমাম আৰু মাদ্ৰাসাৰ শিক্ষকৰ ক্ষেত্ৰত আন এক নতুন নিয়মৰ কথাও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে এতিয়াৰে পৰা চৰকাৰী পৰ্টেলত পঞ্জীয়ন কৰিব লাগিব ইমাম আৰু মাদ্ৰাসাৰ শিক্ষকে বাহিৰৰ পৰা অহা ইমাম আৰু মাদ্ৰাসাৰ শিক্ষকে চৰকাৰী পৰ্টেলত পঞ্জীয়ন কৰিব লাগিব নিজৰ নাম ঠিকনা বহু ইমামে ৰাইজৰ ধৰ্মীয় বিশ্বাসৰ সুযোগ লৈ ৰাজ্যত জেহাদীৰ পাঠশালা খোলাৰ কথা পোহৰলৈ অহাৰ পাছতেই ৰাজ্য চৰকাৰে এনে কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হোৱা বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু এনেধৰণেই মুখ্যমন্ত্ৰীয়ে গুৰুত্বপূৰ্ণ ঘোষণা আগবঢ়াইছে ইমাম আৰু মাদ্ৰাসাৰ কাৰণে নতুন এছঅপি জাৰি কৰাৰ কথা ঘোষণা কৰা হৈছে জেহাদী সন্দেহত এজনৰ পাছত আনজন ইমাম আৰু মাদ্ৰাসাৰ শিক্ষক গ্ৰেপ্তাৰ হোৱাৰ পাছতেই এই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে বাংলাদেশৰ পৰা অনুপ্ৰৱেশ কৰা কুখ্যাত আনসারুল বাংলা টিমৰ পাঁচ নেতাক কৰায়ত্ত কৰিবলৈ আৰক্ষীয়ে অভিযান অব্যাহত ৰখাৰ কথাও ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে ইমাম আৰু মাদ্ৰাসাৰ শিক্ষকৰ ক্ষেত্ৰত আন এক নতুন নিয়মৰ কথাও ঘোষণা কৰা হৈছে এতিয়াৰে পৰা চৰকাৰী পৰ্টেলত পঞ্জীয়ন কৰিব লাগিব ইমাম আৰু মাদ্ৰাসাৰ শিক্ষকে বাহিৰৰ পৰা অহা ইমাম আৰু মাদ্ৰাসাৰ শিক্ষকে চৰকাৰী পৰ্টেলত পঞ্জীয়ন কৰিব লাগিব নিজৰ নাম ঠিকনা মুছলমান সমাজে থোড়া সা ধর্ম কা উপর আস্থা জাদা হতা হে তো কোই ভি আকে বলতা হে হাম বহুত জাদা আচ্ছা সে ইমামতি করুঙ্গা ও লোক কো লে লিয়া জাতা হে তো উসমে লোগো কা দোষ নেই হে লেকিন অভি হামনে কুছ এসওপি বানায়ে হো কি কোই অগর আপকা গাঁও মে ইমাম আতে হে অর আপ উনকো নেহি জানতে হে তো থানা কো ইনফর্ম কিজিয়ে থানা ভেরিফাই কর লেগা উসকা বাদ ইসকো রাখিয়ে তো ইস কাম মে हमारा असम का मुसलमान समाज हमको हेल्प कर रहा है और हम एक अभी पोर्टल भी बना रहा हूँ इमाम और मद्रसा में जो जनाब तीसरा लोग आ रहा है बाहर से जो धर्मीय मद्रसा सरकारी मद्रसा तो हम लोग बंद कर दिया हूँ लेकिन जो असम का खुद असम का है उनको पोर्टल में नाम डालने का जरूरत नहीं है जो असम का नहीं है उनको अपना नाम पोर्टल में रजिस्टर करना पड़ेगा। थैंक यू।